হাই ফ্ৰেণ্ডছ, আছলামু আলাইকুম আৰু নমস্কাৰ। আপোনালোক সকলোকে এফ আৰ ব্লগছলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু ময়ো ভাল। আৰু এইফালে তেওঁ ওলাই আছে, তেওঁক কিবা এটা ক'বলৈ দিছিলোঁ, তেওঁ আপোনালোকক হাই কৈছিলে আৰু তেতিয়া গান বাজি আছিল, সেইকাৰণে মই মিউট কৰি দিছোঁ। তেনেহ'লে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, কি কি কৰোঁ অলপ চলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তেজপুৰ টাউনখন যদি পাৰোঁ তেনেহ'লে আপোনালোকক দেখুৱাম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আৰু এইফালে ৰিহানকো ৰেডি কৰি দিছোঁ, চুলিখিনি ফণিয়াই দিছোঁ, ৰিহানেও আপোনালোকক হাই দিছে। আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা লাগে শেষত কমেণ্ট এটা কৰি জনাই দিব। যদি ভাল লাগিল তেনেহ'লে লাইক কৰিব, আৰু যিসকল নতুনকৈ আহিছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। আৰু মই এতিয়া ওলাই আহি বাহিৰত ৰখি আছোঁ, তেওঁ বাইকখন আনি আছে আৰু এতিয়া আমি যামগৈ। ফ্ৰেণ্ডছ, আমি এতিয়া পুলিচ লাইন বজাৰ আহি পাইছোঁ। মৰাবৰলী পাৰ হৈ যিখন বজাৰ পোৱা যায় সেইখন হৈছে পুলিচ লাইন বজাৰ, আৰু আমি এতিয়া পাৰ হৈ আছোঁ এইখিনি। আমি এয়া টাউন আহি পাই গ'লোঁ, আৰু টাউন পোৱাৰ লগে লগে প্ৰথমতে মিষ্টাৰে সোমাইছে হেলমেটৰ দোকানত, এয়া চাইছে, হেলমেট দেখি আছে। তেওঁৱে কৈ আছে যে ক'ৰবাত গ'লে হেলমেট নথকাকৈ গ'লে 500 টকা ফাইন ভৰিব লাগে, 500 টকা পুলিচক দিয়াতকৈ বস্তুটো কিনি ল'লে নিজৰ হৈ যাব, সেইকাৰণে এয়া মোৰ কাৰণে হেলমেটখন কিনি আছে। আৰু মই হেলমেটখন লগাই চাইছোঁ কেনেকুৱা লাগিছে। দোকানীয়ে কৈছে আইনাখন দিছে, লগাই চোৱা, আইনাখন দিছে চাবলৈ। তই মই এয়া চাই আছোঁ, আৰু এইখিনি মিষ্টাৰে ভিডিঅ' কৰিছিলে। আৰু হেলমেটখন লগোৱাত মোক কেনেকুৱা লাগিছে কমেণ্ট কৰি নিশ্চয় জনাই দিব। আৰু এতিয়া মই এইখন দোকানত সোমাইছোঁ, আৰু ইয়াৰ পৰা দুটামান বস্তু মোৰ ল'বলগীয়া আছে, সেয়ে এইখন দোকানত সোমাইছোঁ। আৰু মিষ্টাৰে এফালে বস্তুখিনি লৈ আছে, মই দেখুৱাই দিছোঁ কি কি লাগে বুলি, তেওঁ এতিয়া লৈ আছে। আৰু মই আপোনালোকলৈ অলপমান ভিডিঅ' কৰিছোঁ, এয়া চাওক, দোকানখনত বহুত ধৰণৰ বস্তু আছে, খুব ধুনীয়া ধুনীয়া বস্তু আছে। এয়া আপোনালোকে ওচৰৰ হ'লে ইয়াত আহি ল'ব পাৰিব, এইখন চক বজাৰত হয়। এয়া খুব ধুনীয়া ধুনীয়া কোৱালিটিৰ বস্তু আছে ইয়াতে। আৰু আজি যিহেতু দেওবাৰ, আজি দেওবাৰ কাৰণে অলপ বেছিভাগ দোকানেই বন্ধ আছে। আৰু এইখন হৈছে তেজপুৰৰ যিখন বজাৰত জুই লাগিছিল, সেইখন চক বজাৰ। ফ্ৰেণ্ডছ, এতিয়া আমি বজাৰৰ পৰা ওলাই আহি গ'লোঁ, আৰু এতিয়া ষ্টাইল বজাৰত সোমাইছোঁ। ইয়াৰ পৰা কাপোৰ ল'বলৈ আছে, মোৰ দুটামান কাপোৰ ল'ম, সেইকাৰণে ইয়াত সোমাইছোঁ। তেন্তে চাই থাকক ভিডিঅ'টো, যিমানখিনি পাৰোঁ দেখুৱাই আছোঁ।
ফ্ৰেণ্ডছ, এইখিনি হ'ল সোমবাৰে। পিছদিনাখন মই এইখিনি ভিডিঅ' কৰিলোঁ। ভাবিলোঁ কি কি আনিলোঁ সেয়া আপোনালোকক অলপমান দেখুৱাই দিওঁ। কালি আৰু ভিডিঅ' কৰা নহ'লে আৰু ভাবিলোঁ এইখিনি কৰি দিওঁ। আৰু এয়া চাওক মোৰ হেলমেটখন, হেলমেটখন এনেকুৱা ৰেড কালাৰত আৰু বহুত ভাল আছে হেলমেটখন। তাৰপিছতে এইখন চুৱেটাৰখন লৈছোঁ। চুৱেটাৰখন লং হয়। চুৱেটাৰখন একেবাৰে চিম্পুলকৈ লৈছোঁ। এইটো মিষ্টাৰে পচন্দ কৰি দিছে, তেওঁৱে এইটো ভাল লাগিছে, পিছতে এইখনেই লৈ ল'লোঁ। আৰু তাৰপিছত আহিল এয়া মোৰ স্কাৰ্ট আৰু কুৰ্তা। এয়া পিংক কালাৰটো হৈছে কুৰ্তা, আৰু উৰ্ণি আৰু স্কাৰ্টখন হৈছে হোৱাইট কালাৰ। এয়া মই আপোনালোকক দেখুৱাই দিছোঁ কেনেকুৱা হৈছে। এয়া চাওক, এইখনো এক চিম্পুলেই হয়, বেছি হেভি নহয়। পিংক কালাৰৰ মাজত হোৱাইট কালাৰৰ এম্ব্ৰইডাৰী অলপমানকৈ আছে, আৰু হোৱাইট কালাৰৰ স্কাৰ্টখনত পিংক কালাৰ এম্ব্ৰইডাৰী কৰা। কেনেকুৱা লাগিছে জনাই দিব। আৰু এইখন হ'ল স্কাৰ্টখন। স্কাৰ্টখন বহুত বহল আছে, আপোনালোকক মই দেখুৱাই আছোঁ। এয়া চাওক স্কাৰ্টখন। আৰু মই এখন হাতেৰে কেমেৰাখন ধৰি ৰাখিছোঁ আৰু এখন হাতেৰে মই কাপোৰযোৰ দেখুৱাই আছোঁ, সেইকাৰণে বহুত লৰচৰ হৈ আছে, প্লিজ বেয়া নাপাব। আৰু এয়া উৰণিখন চাওক। উৰণিখন মোৰ বহুত ভাল লাগিল, একেবাৰে কোমল হয়। এয়া উৰণিখন বহুতেই ভাল লাগিছে। তাৰপিছত এযোৰ হ'ল আৰু এযোৰ কুৰ্তা। এযোৰ ৰেড কালাৰ আৰু ব্লেক কালাৰত আছে। এইটো প্লাজো পেণ্ট হয়। মই কুৰ্তাখন দেখাই দিছোঁ। এয়া এইখনত অলপমান এম্ব্ৰইডাৰী কৰা আছে হাতখনত, আৰু এয়া ডিজাইন কৰা আছে। আৰু এতিয়া আহিল মিষ্টাৰৰখিনি। মিষ্টাৰে চাৰ্ট লৈছে, জোতা আৰু পেণ্ট লৈছে, কিন্তু চাৰ্ট আৰু জোতাবোৰ পিন্ধি ল'লে তেতিয়াই, আৰু পেণ্টখন আছে, সেইকাৰণে অলপমান পেণ্টখন আপোনালোকক দেখুৱাই দিছোঁ। পেণ্টখননো আৰু কি দেখুৱাম, একেবাৰে চিম্পল হয় পেণ্টটো, জানেই। আৰু তাৰপিছত আহিল আমাৰ ফিৰোজৰ জোতা। এয়া জোতাযোৰ দেখাই দিছোঁ। জোতাযোৰো ব্লেক কালাৰৰ হয়, ব্লেক ব্লু কালাৰৰ মাজত আছে। এয়া জোতাযোৰ, এইযোৰো কেনেকুৱা হৈছে ক'ব আপোনালোকে। আৰু এয়া ৰিহানে লৈছে টিফিন। সিহঁত দুই ভাই ককাৰ কাৰণে টিফিন লৈছে। টিফিন লাগে, আগৰ টিফিনবোৰ ভালেই আছে, তথাপিও টিফিন চাই পেলাই ষ্টাইল বজাৰত টিফিন লাগে তাৰ। এয়া টিফিন লৈ লৈছে। আৰু এইখন হ'ল এখন বাল্টি আৰু বদনী। চিলভাৰৰ হয় এইবোৰ, আৰু এইখন হৈছে বদনী। এইখিনি আমাৰ এজন ককায়েকে মছজিদত দিবৰ কাৰণে মোক বহুত দিনৰ পৰা কৈ আছিল। আজি যিহেতু বজাৰত গৈছোঁ, সেইকাৰণে সেই দোকানখন যে দেখুৱাইছিলোঁ তাৰ পৰাই লৈ লৈছোঁ। আৰু এইখন হ'ল মোৰ বহুত দিনৰ পৰা বস্তুখন ল'বলগীয়া আছিল, খুন্দনাখন। এই খুন্দনাখন ফাইনেলি আজি লৈয়ে লৈছোঁ। বহুত দিনৰ পৰা ভাবি আছোঁ বস্তুখন ল'ম, কিন্তু যেতিয়া মই টাউন যাওঁ তেতিয়া পাহৰি থাকোঁ, ঘৰত আহিলেহে মনত পৰে। এয়া মই আজি ফাইনেলি লৈয়ে লৈছোঁ। কেনেকুৱা লাগিছে জনাব। এইটো বেছি ডাঙৰো নহয়, সৰুও নহয়, মিডিয়াম চাইজ। তেনেহ'লে আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।